নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ লাণ এছ পি কে ইউটিউব চেনেলত স্বাগতম জনাইছোঁ মই হৈছোঁ শিৱপ্ৰসাদ খণিকৰ বন্ধুকল এই ভিডিঅ'টোৰ যোগেদি আজি আমি শিকিম ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ যি বি এড এণ্ট্ৰেন্স এক্সাম হ'বলৈ গৈয়ে আছে সেই এণ্ট্ৰেন্স এক্সামৰ চিলেবাছটো কি আমি প্ৰকৃততে কি কি পঢ়িব লাগিব আৰু কেনেধৰণে পঢ়িব লাগিব ইত্যাদিৰ বিষয়ে আজি আমি ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিম গতিকে পলম নকৰি আহক আজি আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ বন্ধুসকল আমি আজি এই ভিডিঅ'টোত আলোচনা কৰিম যিহেতু ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ দুয়োটাৰে চিলেবাছ গতিকে আমি এটাটোকে আলোচনা কৰি যাওঁ এইটো হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অনলাইন সাতাইছ তাৰিখৰ পৰা আৰম্ভ হৈ গৈছে আৰু বাৰ তাৰিখলৈকে ইয়াৰ অনলাইন হৈ থাকিব আৰু একজাম ডেট হৈছে চৌবিছ তাৰিখ গতিকে আপোনালোকৰ হাতত এতিয়াও সময় চৌবিছ দিন আছে আৰু আপোনালোকে যিটো ৰিজাল্ট দিব ৰিজাল্ট দিব ত্ৰিছ তাৰিখে আহক আমি প্ৰথমতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিটো ছিলেবাছ ছিলেবাছটো আমি ডিছকাছ কৰোঁ তেওঁলোকৰ ছিলেবাছটোত উল্লেখ কৰিছে জেনেৰেল ইংলিছ য'ত নেকি পোন্ধৰ নম্বৰ থাকিব জেনেৰেল নলেজ তাত থাকিব বিছ নম্বৰ টেষ্ট অপ ৰিজনিঙত থাকিব পোন্ধৰ নম্বৰ নামৰিকেল এবিলিটিত থাকিব দহ নম্বৰ আৰু টিচিং এপ্টিটিউডত থাকিব দহ নম্বৰ

বন্ধুসকল জেনেৰেল ইংলিছৰ বহুতকেইটা ভিডিঅ' লাৰ্ণ ইথ স্পিকিং ইউটিউব চেনেলটোৰ যোগেদি আপলোড কৰি থকা হৈছে মই তাৰ লিংক ডেছক্ৰিপশ্যনত আপোনালোকক দি দিম আপোনালোকে সেই ভিডিঅ'কেইটা চাব পাৰে আপোনালোকৰ পৰীক্ষাত সহায় হ'ব এণ্ড আপোনালোকক যদি চাব বিচাৰে যে টেষ্ট অফ ৰিজনিঙৰ কমচে কম বিছটাতকৈও অধিক ভিডিঅ' মোৰ চেনেলটোত আপলোড কৰি থৈছোঁ গতিকে আপোনালোকে ৰিজনিঙৰ সেই ভিডিঅ'কেইটা যদি চাই তেনেহ'লে আপোনালোকৰ পৰীক্ষাত বহুখিনিয়ে সহায় হ'ব তাৰোপৰি বাকী থাকিলে নামৰিকেল এবিলিটি এণ্ড টিচিং এপ্টিটিউড এইকেইটা বিষয়ে মই আপোনালোকলৈ ভিডিঅ' লৈ আহিম সদায় এটাটোকে ভিডিঅ' আপোনালোকে ও ওচৰলৈ আহি থাকিব গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এইখিনিতে মনত ৰাখিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি বি এডৰ এক্সাম হ'ব এণ্ট্ৰেন্স এক্সাম সেই এণ্ট্ৰেন্স এক্সামৰ মুঠ সময় হ'ব এক ঘণ্টা ত্ৰিছ মিনিট আৰু টাইম হৈছে এঘাৰটা বজাৰ পৰা বাৰটা ত্ৰিছ ত্ৰিছলৈকে আৰু লগতে আপোনালোকৰ নাম্বাৰ থাকিব গোটেল সত্তৰ নম্বৰ অ'কে চ' আপোনালোকে সত্তৰ নম্বৰৰ ভিতৰত কিমান নম্বৰ পাব লাগিব এই বিষয়ে মই আপোনালোকক জনাম পিছত আহক এতিয়া আমি ডিছকাছ কৰোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো চিলেবাছ এই চিলেবাছটো আমি ডিছকাছ কৰোঁ অলৰেডি আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিটো ছিলেবাছ সেইটো ডিছকাছ কৰিলোৱেই অকে চ' ডিব্ৰুগড় ইউনিভাৰ্ছিটিৰ লগত তুলনা কৰিবলৈ হ'লে গুৱাহাটী ইউনিভাৰ্ছিটিত অলপ হ'লেও সাল সলনি আছে যথেষ্টখিনি সাল সলনি আছে পোনপ্ৰথম আমি ডেটকেইটা চাই লওঁ আপোনালোকক যিটো ডেট দিছে অনলাইন এপ্লিকেশ্যনত পোন্ধৰ তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছিলে আৰু পঁচিছ তাৰিখলৈকে গতিকে অলৰেডি অনলাইন এপ্লিকেশ্যন ক্ল'জ হৈ গৈছে আপোনালোকৰ এডমিট কাৰ্ড এভেইলেবল হ'ব ছয় তাৰিখৰ পৰা আৰু আপোনালোকে একজাম হ'ব পোন্ধৰ তাৰিখলৈ গতিকে আপোনালোকৰ হাতত আৰু বৰ্তমান পোন্ধৰ দিন সময় আছে অ'কে চ' একজাম টাইম দিছে এঘাৰটা এমৰ পৰা এটা ত্ৰিছলৈকে আপোনালোকৰ ট'টেল নাম্বাৰ হাণ্ড্ৰেড কিন্তু এইখিনিতে মনত ৰাখিব ট'টেল নাম্বাৰ যদিও হাণ্ড্ৰেড তেওঁলোকে এইটো পাৰ্চেণ্টেজ ৱাইজতহে উলিয়াবগৈ গৈ আৰু আপোনালোকে যিটো ৰিজাল্ট ৰিজাল্টটো ডিক্লেয়াৰ কৰিব তেওঁলোকে বিছ তাৰিখে কথাটো আপোনালোকে মন ৰাখিব বিছ তাৰিখে ৰিজাল্টটো ডিক্লেয়াৰ কৰিব গতিকে বহুত সোনকালেই পাব তেওঁলোকে যিটো ছিলেবাছ দিছে চাওক ইয়াত জেনেৰেল ইংলিছ দিছে জেনেৰেল ইংলিছত কি কি পঢ়িব লাগিব তেওঁলোকে তাকো উল্লেখ কৰি দিছে কিন্তু ডিব্ৰুগড় ইউনিভাৰ্চিটিত সেই কথা উল্লেখ কৰা হোৱা নাছিলে গতিকে আপোনালোকে দুইটা এক্সামৰ কাৰণে সুবিধা হোৱাকৈ ইয়াত যি

পইণ্ট দিছে এই চাব পইণ্টছকেইটা আপোনালোকে পঢ়িলেও হ'ব মই ভাবোঁ ভকেবুলাৰী টেন্স ভইচ নিৰচন প্ৰিপজিচনছ কাৰেকশ্যনছ অফ চেণ্টেন্স কম্প্ৰেহেঞ্চ ছ' ইয়াৰে আপোনালোকে টেন্স ভইচ আৰু নিৰচন এইকেইটা ভিডিঅ' মোৰ চেনেলটোত পাব আপোনালোকে ভিডিঅ'কেইটা গৈ চাব পাৰে মই লিংক ডেছক্ৰিপশ্যনত দি দিম তাৰে আপোনালোকক দিছে যে জেনেৰেল নলেজ ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান পলিটিছ জেনেৰেল ছাইন্স কাৰেণ্ট এফেয়াৰ্ছ গতিকে জেনেৰেল নলেজটো আপোনালোকে ইয়াত যিকেইটা চাব সেইকেইটাই আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিলেও চাব পাৰিব একেকেইটাই হ'ব অ'কে চ' টেষ্ট অফ ৰিজনিং এণ্ড নামৰিগিলিটি আপোনালোকে দেখা পালে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটি একেই হয় নাম্বাৰ আপোনালোকে চাওক ওৱান টুৱেণ্টি ওৱান টুৱেণ্টি চবতে আছে কিয় ওৱান টুৱেণ্টি কে আছে প্ৰত্যেকটো কুৱেশ্যনতে আপোনালোকক চাৰি নম্বৰকৈ দিব এইটো হ'ব গুৱাহাটী ইউনিভাৰ্চিটিৰ আপোনালোকে মনত ৰাখিব অ'কে তাৰো আপোনালোকক দিছে যে যিটো নেকি আপুনি আপোনালোকে পাব পাৰে যিটো নেকি টিচিং এপটিটিউট ডিব্ৰুগড় ইউনিভাৰ্চিটিত পাইছে ঠিক তেনেধৰণে ইয়াত ছেকশ্যন ডিত উল্লেখ কৰিছে যে গুৱাহাটী ইউনিভাৰ্চিটিত কাৰেণ্ট ইণ্ডিয়ান এডুকেশ্যন ইছ্যুজ এণ্ড পলিচিছ নেশ্যনেল পলিচিছ আপোনালোকে চাওক ইয়াত যিকেইটা পইণ্ট দিছে এই গোটেই পইণ্টকেইটা আপোনালোকে নিশ্চয় পঢ়িব লাগিব এটা এটাকৈ অ'কে চ' মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পাইছে কি কি কৰিব লাগিব নালাগে অ'কে চ' আহক আমি আৰু দুটামান কথা ইম্পৰ্টেণ্ট কথা জানি থওঁ যিকেইটা কথা নেকি জানি থোৱাটো বহুত প্ৰয়োজন হ'ব গোটেই কুৱেশ্যনবিলাক এম চি কিউ হ'ব অ'কে আপোনালোকে মনৰাখিব কুৱেশ্যনবিলাক এম চি কিউ অৰ্থাৎ মাল্টিপুল চইচ কুৱেশ্যন আপোনালোকৰ অ' এম আৰ বেছত আপোনালোকে লিখিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটিত আপোনালোকৰ ওৱান মাৰ্ক্স নিগেটিভ আছে আৰু প্ৰত্যেকটো কুৱেশ্যনত আপোনালোকৰ চাৰি নম্বৰকৈ আছে গতিকে এয়া হৈছে ইয়াৰ ছিলেবাছ মই আপোনালোকক জনাই দিওঁ ৰিজনিঙৰ ভিডিঅ' আৰু জেনেৰেল ইংলিছৰ ভিডিঅ' মোৰ চেনেলটোৰ যোগেদি অলৰেডি পাবই তাৰোপৰি মই আপোনালোকলৈ লৈ আহিম কেইটামান ইম্পৰ্টেণ্ট টপিকৰ ভিডিঅ' যেনে টিচিং এপ্টিটিউড টিচিং এপটিটিউডৰ ভিডিঅ' মই আপোনালোকলৈ লৈ আহিম গতিকে মই ডিছকাছ কৰিলোঁ যে গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি বৰ্তমান আহিব লগা এক্সাম বি এডৰ এণ্ট্ৰেন্স এক্সাম এই বিষয়ে মই আলোচনা কৰিলোঁ মই ভাবোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেনেহ'লে লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই আছিলে আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ